নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ৰিয়েল ফেক্স এছাম। বন্ধুসকল, যি আমাৰ 21 ডিচেম্বৰৰ পৰা শেষলৈকে, ডিচেম্বৰ মাহৰ শেষলৈকে গ্ৰেড 3ৰ স্কিল এক্সামসমূহ অনুষ্ঠিত হৈছিলে, স্কিল টেষ্টৰ, আৰু ইয়াৰ ফলাফল কেতিয়া হ'ব আৰু যিসমূহ স্কিল টেষ্ট অনুষ্ঠিত হৈ গ'ল সেই প্ৰশ্নসমূহৰ উত্তৰ বহীসমূহ কেতিয়া মূল্যায়ন হ'ব, কেনেবাকৈ দেৰি হ'বগৈ নেকি, গ্ৰেড 4ৰ পিছতহে সমগ্ৰ প্ৰক্ৰিয়াটো হ'বগৈ নেকি, এনেকুৱা বিভিন্ন প্ৰশ্ন কৰি আছিলে। আৰু বহুসংখ্যক প্ৰাৰ্থীয়ে কমেণ্টো কৰিছিলে যে গ্ৰেড 4ৰ একেলগেহে ফলাফলসমূহ ওলাবগৈ, কিন্তু আমি দেখিছোঁ যে এখন গ্ৰেড 3 স্কিল টেষ্টৰ গুৰুত্বপূৰ্ণ জাননী আহিছে। এই জাননীত 12/1/2023ৰ পৰা 25/1/2023লৈ কম্পিউটাৰ স্কিল টেষ্টৰ যিসমূহ বহী আছে সেই সমগ্ৰ বহীসমূহ বা সমগ্ৰ ব্যৱস্থাটো মূল্যায়ন কৰাৰ কথা উল্লেখ কৰিছে। গতিকে খুব সোনকালে যে গ্ৰেড 3 স্কিল টেষ্টসমূহৰ ফলাফল ঘোষণা কৰিব ফেব্ৰুৱাৰী মাহৰ আশে পাশে, সেয়া এই নটিচখনৰ পৰা স্পষ্ট হৈ পৰিছে। আহকচোন চাওঁ আমি নটিচখনত কি বুলি উল্লেখ আছে। ইন দ্য ইণ্টাৰেষ্ট অফ পাব্লিক ছাৰ্ভিচ এণ্ড ফৰ দ্য স্মুথ কমপ্লিশ্যন, ট্ৰেন্সপাৰেঞ্চি এণ্ড ক্লোজ মনিটৰিং অভাৰ দ্য ইভালুৱেশ্যন প্ৰচেছ অফ কম্পিউটাৰ টেষ্ট ফৰ দ্য ক্লাছ 3 পোষ্ট to be held from 12/1/2023 to 25/1/2023. The service of the following officers are partially placed in the office of SLRC for class 3 posts AASC Khanapara. অৰ্থাৎ এই দুজন বিষয়াক নিযুক্তি দিছে সমগ্ৰ প্ৰক্ৰিয়াটো মনিটৰ কৰিবলৈ। তেওঁলোকে মনিটৰ কৰি থাকিব সমগ্ৰ প্ৰক্ৰিয়াটো যাতে নিকাকৈ আৰু স্বচ্ছভাৱে আৰু ট্ৰেন্সপাৰেণ্ট হয় ব্যৱস্থাটো, তাৰ বাবে তেওঁলোকে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। আৰু এই ইভালুৱেশ্যন প্ৰচেছটো সম্পন্ন হ'ব 25 তাৰিখৰ ভিতৰত। আৰু তেওঁলোকক ছেক্ৰেটেৰীৰ লগত যোগাযোগ কৰিবলৈ দিছে, তলত নাম্বাৰ দি দিছে। তেওঁলোকক ইমিডিয়েটলি SLRC ফৰ ক্লাছ 3 পোষ্টৰ নিৰীক্ষণৰ বাবে নিযুক্তি দিয়া হৈছে। আৰু এই নিৰ্দেশনা জাৰি কৰিছে জইণ্ট ছেক্ৰেটেৰী অফ দ্য গভৰ্ণমেণ্ট অফ আছাম। গতিকে এইখনেই নটিচ। এই নটিচখনৰ পৰা এটা কথা স্পষ্ট হৈ পৰে যে জানুৱাৰী মাহৰ ভিতৰতে সমগ্ৰ প্ৰক্ৰিয়া সম্পন্ন হ'ব ইভালুৱেশ্যন। আৰু আমি যদি ফাইনেল মেৰিট লিষ্ট প্ৰস্তুত কৰোঁতে বা সকলো যাৱতীয় কাম কাজ সম্পন্ন কৰোঁতে 20 দিনমান সময়ৰ প্ৰয়োজন হ'ব বুলিও ধৰোঁ, তেতিয়াও আপোনালোকে 15 ফেব্ৰুৱাৰীলৈকে সময় হৈ যাব। অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ শেষ ভাগলৈ গ্ৰেড 3 স্কিল টেষ্টৰ ফলাফলসমূহ বা ফাইনেল আপোনালোকৰ ৰিজাল্ট ওলাব পাৰে স্কিল টেষ্টসমূহৰ। আৰু গ্ৰেড 3 স্কিল টেষ্টৰ মোৰ মতে আগতীয়াকৈ ৰিজাল্টসমূহ ঘোষণা কৰিব, কিয়নো গ্ৰেড 4ত যাতে অভাৰলেপিং নহয় সেইবাবে আগতীয়াকৈ গ্ৰেড 3 স্কিল টেষ্টসমূহৰ ফলাফল ঘোষণা হ'ব। আৰু গ্ৰেড 4ৰ যেতিয়া শেষ হ'ব, মাৰ্চৰ প্ৰথম সপ্তাহৰ ভিতৰত সকলো পৰীক্ষা শেষ হ'ব, আৰু শেষ হোৱাৰ 10-15 দিনৰ ভিতৰতে গ্ৰেড 4ৰ ৰিজাল্টসমূহো ঘোষণা কৰি দিব পাৰিব। বিশেষকৈ এসপ্তাহমানৰ পিছতো ঘোষণা কৰিব পাৰিব, কিয়নো লগালগ মাৰ্কিং হৈয়ে গৈছে গ্ৰেড 4ত, গতিকে বেছি দিন নলগাব। আৰু মাৰ্চৰ 15-20 তাৰিখমানৰ ভিতৰত ফাইনেল মেৰিট লিষ্ট প্ৰকাশ কৰি মাৰ্চৰ শেষৰ ভাগলৈ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব বা নিযুক্তি পত্ৰ বিতৰণ কৰিব। যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ থৈছে যে এই বিত্তীয় বৰ্ষৰ ভিতৰতে সমগ্ৰ প্ৰক্ৰিয়াটো সম্পন্ন কৰা হ'ব, গতিকে সমগ্ৰ প্ৰক্ৰিয়াটো মাৰ্চৰ ভিতৰতে সমাপ্ত হোৱাৰ সম্ভাৱনা বহুত। গতিকে যিসকলে আশা কৰি আছে গ্ৰেড 3 স্কিল টেষ্ট ভাল হৈছে, তেওঁলোকৰ বাবে এইটো এটা সুখবৰ, কিয়নো সকলো কাম কাজ যথেষ্ট ক্ষিপ্ৰতৰ হৈছে, সেয়েহে এইটো এটা ভাল খবৰ বুলিয়ে ক'ব পাৰি। গতিকে যিসকল দৰ্শকে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনসমূহ পাই থাকিবৰ বাবে, আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ আমি এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ত আপোনালোকক লগ পাম। ধন্যবাদ। জয়।